পুৱাই ওলাই গৈছিল খেল মহাৰণলৈ। খেল মহাৰণ নাপালিকৈ দুই বন্ধু। আগবাটৰ পৰাই আহিল সেই খবৰ। হেমেকাই তুলিলে সকলোৰে চকু। দক্ষিণ কামৰূপৰ পলাশবাৰী আৰক্ষী থানাৰ তিনিআলিৰ পৰা বৰিহাটলৈ খেল মহাৰণত অংশ ল'বলৈ যোৱা অৱস্থাত কৰুণ মৃত্যু খাপতিলে দুই বন্ধুৱে। এখন পালচাৰ বাইকেৰে খেল মহাৰণলৈ গৈছিল দুই বন্ধু, বটিয়াপাৰাৰ অম্লান জ্যোতি দাস আৰু মণিয়াৰীৰ চন্দন আলী। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ বৈদ্যুতিক খুঁটাত খুন্দা মৰাৰ ফলতেই মৃত্যুক সাৱটি ল'লে দুই ছাত্ৰই। খেল খেলিব মানে গৈছিল আৰু বস্তু নিব, এনেকৈ যাওঁতে টাৰ্ণিং লওঁতে বালি আছিলে ৰাস্তাত, বালিত শ্লিপ খাই পেলাই তেনেকৈ লাইনৰ বস্তুত খুন্দা মাৰি সিটাতে নিহত হ'ল। এজনৰ নাম হ'ল অম্লান জ্যোতি দাস আৰু এজনৰ নাম কিবা আলী আছিল। দুয়ো বন্ধু আছিল মানে ক'ত পঢ়িছিলে? দক্ষিণ কামৰূপ মহাবিদ্যালয়ত। বিদ্যালয়ৰ খেল মহাৰণৰ সম্পূৰ্ণ দায়িত্ব অৰ্পণ কৰা চন্দন আলীৰ মৃত্যুৰ খবৰে এতিয়া মৰ্মাহত কৰি তুলিছে সকলোকে। প্ৰিয় ছাত্ৰজনৰ মৃত্যুত শোকবিহ্বল হৈ পৰিছে শিক্ষকসকল। এনেকুৱা এটা পৰিস্থিতিত আমি অত্যন্ত দুঃখিত। তেওঁৰ আত্মাৰ সদগতি জনাই আমি পৰৱৰ্তী কামখিনিত আগবাঢ়িলোঁ। পুলিচ বিষয়া আহি তেওঁলোকে লৈ গৈছে। আমাৰ ফালৰ পৰা কৰিবলগীয়া গোটেইখিনি কাম আমি পাৰ্যমানে কৰিবলৈ চেষ্টা কৰিম। এনেকুৱা খবৰ হ'ল কাৰণে অতি দুৰ্ভাগ্যজনক, অতি মৰ্মাহত হৈছোঁ। তেওঁৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। এই দুই প্ৰতিভাৱান কিশোৰৰ আকস্মিক মৃত্যুত সমগ্ৰ অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পুৱাই ওলাই গৈছিল খেল মহাৰণলৈ। খেল মহাৰণ নাপালিকৈ দুই বন্ধু। আগবাটৰ পৰাই আহিল সেই খবৰ। হেমেকাই তুলিলে সকলোৰে চকু। দক্ষিণ কামৰূপৰ পলাশবাৰী আৰক্ষী থানাৰ তিনিআলিৰ পৰা বৰিহাটলৈ খেল মহাৰণত অংশ ল'বলৈ যোৱা অৱস্থাত কৰুণ মৃত্যু খাপতিলে দুই বন্ধুৱে। এখন পালচাৰ বাইকেৰে খেল মহাৰণলৈ গৈছিল দুই বন্ধু, বটিয়াপাৰাৰ অম্লান জ্যোতি দাস আৰু মণিয়াৰীৰ চন্দন আলী। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ বৈদ্যুতিক খুঁটাত খুন্দা মৰাৰ ফলতেই মৃত্যুক সাৱটি ল'লে দুই ছাত্ৰই। খেল খেলিব মানে গৈছিল আৰু বস্তু নিব, এনেকৈ যাওঁতে টাৰ্ণিং লওঁতে বালি আছিলে ৰাস্তাত, বালিত শ্লিপ খাই পেলাই তেনেকৈ লাইনৰ বস্তুত খুন্দা মাৰি সিটাতে নিহত হ'ল। এজনৰ নাম হ'ল অম্লান জ্যোতি দাস আৰু এজনৰ নাম কিবা আলী আছিল। দুয়ো বন্ধু আছিল মানে ক'ত পঢ়িছিলে? দক্ষিণ কামৰূপ মহাবিদ্যালয়ত। বিদ্যালয়ৰ খেল মহাৰণৰ সম্পূৰ্ণ দায়িত্ব অৰ্পণ কৰা চন্দন আলীৰ মৃত্যুৰ খবৰে এতিয়া মৰ্মাহত কৰি তুলিছে সকলোকে। প্ৰিয় ছাত্ৰজনৰ মৃত্যুত শোকবিহ্বল হৈ পৰিছে শিক্ষকসকল। এনেকুৱা এটা পৰিস্থিতিত আমি অত্যন্ত দুঃখিত। তেওঁৰ আত্মাৰ সদগতি জনাই আমি পৰৱৰ্তী কামখিনিত আগবাঢ়িলোঁ। পুলিচ বিষয়া আহি তেওঁলোকে লৈ গৈছে। আমাৰ ফালৰ পৰা কৰিবলগীয়া গোটেইখিনি কাম আমি পাৰ্যমানে কৰিবলৈ চেষ্টা কৰিম। এনেকুৱা খবৰ হ'ল কাৰণে অতি দুৰ্ভাগ্যজনক, অতি মৰ্মাহত হৈছোঁ। তেওঁৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। এই দুই প্ৰতিভাৱান কিশোৰৰ আকস্মিক মৃত্যুত সমগ্ৰ অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, ৰিপৰ্ট, News18